প্রিপারেশন বুলি যদি আমি কওঁ, মানে বস্তুটো কেনেকুৱা, পিছত আহিল কিতাপ চইচ। ক্ষেত্ৰত বহুত মানুহৰ ডিষ্টাৰ্বেঞ্চ হয়, গাৰ্লফ্ৰেণ্ড কাজিয়া লাগে, এই লাগে। পৰীক্ষাক লৈ কিবা হেল্প, কিবা যদি ডাউট আছে, কেনেকৈ কনফিডেন্স আনিব পাৰি, গুগলত মেছেজ দিলে হ'ল, মই একদম ডাউট ক্লিয়াৰ কৰাটো মোক, সেইটো মই বহুত মানে বিচাৰোঁ বহুত। আপোনালোকে যদি চিনি পোৱা নাই, যদি নতুন আছে কোনোবা, মই তাক দেখাই দিম। তো সি APSC এক্সাম দিছিলে, ফাৰ্ষ্ট এটেম্প আছিলে তাৰ, আৰু সি ক্লিয়াৰ কৰিলে। তো তাৰ ক্লিয়াৰ হৈ গৈছে গোটেইখিনি, চাকৰি পাই গলে, BDO ছাৰ হৈ গৈছে সি, আমাৰ একদম বহুত প্ৰাউড ফিল কৰোঁ তোক লৈ ভাই। তো এনেকে আগুৱাই যা, কংগ্ৰেচুলেশ্যনছ, আগুৱাই যাই থাক, আমি আছো তোর লগত। তো আজি ফিজিওতে ইনফৰ্মেটিভ হব, তার ঘৰলৈকে গৈ আছো, তাক লগ কৰো। তো কোনোবাই যদি APSC দিম বুলি ভাবি আছে, বা যদি কোনোবাই কৰি আছে APSC কাৰণে প্ৰিপেৰেশ্যন, তো তেখেতসকলৰ কাৰণে এটা ভিডিঅ' বহুত ইনফৰ্মেটিভ হব, যে কেনেকে কৰে, কেনেকে পঢ়ে, কি কি পঢ়িব লাগে। তো গোটেইখিনি আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। আহি পালো অন্তৰংগত ঘৰত, অন্তৰংগ পোন্ধৰ আগষ্টত জব লাগিল, পুৰা ৰেডি, একদম জব কৰিম, বেংগালোৰ যাম, টাটা এনালিষ্টো জব আছিল, পুৰা ৰেডি। তাৰপিছত ভাবি ললো গেট দিম, ভূত বদলিল তেতিয়া, গেট দিম ইঞ্জিনিয়াৰিঙৰ, আমাৰ যিটো মানে MTech বাছা কৰি কাৰণে গেট দিম। প্ৰিপেৰেশ্যন মই একমান আহিলোৱে ঘৰত, তাতে মই টিউশ্যন কৰি আছোঁ ডিচেম্বৰ মাহত। সেইখিনি সময়তে APSC ৰিজাল্টটো দিলে। আমাৰ চিনিয়ৰ দাদা এজন আছিল, বিভাস পাঠক দা বুলি, এতিয়া তেওঁ ACS অফিচাৰ, তেওঁ তামোলপুৰত আছে। সেই দাদাই ACS পালে, দাদাই মোক মোক কংগ্ৰেচুলেশ্যন, মই চিনি পাওঁ মানে কুইজৰ থ্ৰুদি। তেওঁ তেতিয়া মানে ক'লে যে তই পাৰিবি, এইটো এনেহেন এটা এক্সাম ভাৰতত, যিটো তই এটা পৰীক্ষা দিলে জিৰ'ৰ পৰা তই ডাইৰেক্ট এটা চাকৰি, মানে আৰু কোনো নেক্সট ৰাউণ্ড নাই, এই নাই, UPSC বা APSC যিটো বস্তু, সেই বস্তু। চ' সেইটো ভাবি যে, কাৰণ মানুহটো স্বভাৱত বেলেগ হোৱা, গতিকে ভাবিলোঁ এটা পৰীক্ষাই যদি মই চাকৰি পাওঁ, সেইটো এটাই ভালকৈ দিম, ভাল পোৱা ছাবজেক্ট। চ' এই ভাল পোৱা ছাবজেক্টখিনিৰ কাৰণে মেইনলি সেই ভোটটো হ'ব আৰু মোৰ বেলেঞ্চমেণ্ট পৰা প্ৰিপাৰেশ্যন 2019 পৰা ষ্টাৰ্ট, 2022 মাৰব যাওঁ তাক মাত্ৰ সি সেইখিনি টাইমত ওলাইছিল। মই নকওঁ যে সি নোলায় বা আমাৰ এনজয় কৰা নাই পঢ়া পঢ়িম বুলি, এনজয় কৰি আছে লগতে পঢ়িও আছে। তো তাতে আৰু তাৰ বেষ্ট হেৰিটো, তাৰ গাৰ্লফ্ৰেণ্ডো আছে। তো গাৰ্লফ্ৰেণ্ড থকাৰ পিছতো APSC পঢ়ি ফাৰ্ষ্ট এটেম্প APSC ক্লিয়াৰ কৰিল। এইলা সেইগিলাখান কেন কি হয় তাৰমানে, এতিয়া বহুতে তোৰ গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড থকাৰ পিছতো নৰে, বা ধৰি লওক বহুত কি কি প্ৰব্লেমৰ কাৰণে, কিন্তু চব থকাৰ পিছত এনজয় কৰি আছে, আমাৰ লগত ঘূৰি আছে, ফুৰি আছে, চব সেইটো বেলেঞ্চৰ ওপৰত কথা। সেইটোৱে আমি বেলেঞ্চ মানে কাম কাম, নিজৰ কাম নিজৰ কাম। মই ডেইলি যেনকে নহ'লেও মই মিনিমাম 4 ঘণ্টাৰ পৰা 6 ঘণ্টা পঢ়িমে, লাগিলে মোৰ ৰাতি 4টা বাজি যাওক, মই নিজৰ পঢ়া টাইমখিনি পঢ়ি তাৰপিছত বাকী টাইমখিনি মই ৰিৱাৰ্ড দিওঁ। এটা টিভি ছিৰিজ নাই যিটো মই বাদ দিয়া নাই, এখন চিনেমা নাই যিখন মই বাদ দিয়া নাই, হলত চোৱা কৈছোঁ। আৰু এই ক্ষেত্ৰত বহুত মানুহৰ ডিষ্টাৰ্বেঞ্চ হয়, গাৰ্লফ্ৰেণ্ড কাজিয়া লাগে, এই লাগে। মই এই লগত 8 বছৰ হ'ব এতিয়া, আৰু এইখিনি সময়ত তাই মোক যিটো ছাপৰ্ট দিছে, মানে সেইটো কাৰণ ষ্ট্ৰাগলটো মই আৰু তাই গম পাওঁ, ঘৰৰ মানুহে বুজি নাপায়, এইটো সঁচা কথা। যে মানে যিটো এটা ডিপ্ৰেছিং ফেজ, ৰিজাল্ট পিছুৱাই, কেছ লাগে, 6 মাহ 8 মাহ 3 বছৰ লাগি যায় এটা পৰীক্ষাৰ সৈতে, আৰু তাকো চিউৰিটিও নাপাম না নাই, সেই অনিশ্চয়তাটো বস্তুটো সেইখিনি সময়ত মোক ষ্ট্ৰেংথ দি, মোক মানে মই পটকৈ সন্তুষ্ট হৈ যায়, কিবা এটা পালে হৈ যায়। তাই মোক সদায় পুছ কৰি কৰোঁ, তই ইয়াতকৈ ভাল পাব, আৰু সেইটো ক্ষেত্ৰত তাই বহুত ছাপৰ্ট কৰিল, পৰীক্ষাৰ সময়ত হওক যি হওক, মেণ্টেলি যিটো ছাপৰ্ট দিছে, নহ'লে মই পুৰা ডিপ্ৰেছড হৈ যাওঁ, সেইটো মই একদম ভালকৈ জানো। সেইকাৰণে তাইক থেংক ইউ। তাত আৰু যদি এতিয়া ছাপৰ্ট, এতিয়া বহুত এনেকুৱা আছে যে APSC মই কৰিম, আপোনাৰ প্ৰিপেৰেশ্যন কৰি আছে, তো সিহঁতৰ মানে পঢ়াৰ টিপছ কেনেকুৱা টাইপৰ, কি কি মানে পঢ়াটো ভাল,
preparation bole jodi ami kao mane bostu ro kinuka prothom exam tu gula confident hobolo mor mane jitu point of view asil je ekdom confidence moi jodi crack nokoru kuneo nokore mane mor hetu moi ko crack nokorim sobe to kori ase asat bohute ko bohutor mane prothome mane bhoy ko khai to koisu prothom kotha sobe kobo je iman tan exam eto eta bele eta bele ki beta exam hole hetu obode didim ba diye diok kintu ekta to koisu ene disa eto manuhe ene disa bo khai hetu e porikha tu ki hoy khai prothome bhoy khai মানুহৰ সাইকোলজি হেতু সেকেন্ড ভয় খোৱাৰ কাৰণটো হল টান প্ৰথমটো সেকেন্ডটো হল সিলেবাস ইমান ডাঙৰ সিলেবাস সবৰে দেখি মানে ভাবিলে এইটো পৰীক্ষা মনটা নহ'ব আৰু থাৰ্ড এটা আমাৰ মিডিয়াৰ এটা ভুল আছে এইটো সঁচা কথা যে অকল ভাল ষ্টুডেণ্ট কেইজনৰ ইণ্টাৰভিউ লয় কিন্তু এটা যিকেইজন ইণ্টাৰভিউ লয় মই কাকো মই তল দেখাব খোজা নাই কিন্তু মই যিকেইজন টপ টেনৰ ইণ্টাৰভিউ লয় সেইকেইজন মানুহ সঁচাই ব্ৰিলিয়েণ্ট সেইকেইজন গিফটেড মানুহ কিন্তু বাকী যে এ চি এছ 90 জনে পায় সেইকেইজন মানুহৰ মাজত বহুত কেইজন এভাৰেজ ষ্টুডেণ্টে আছে মানুহে সেই বস্তুটো কেতিয়াও ৰিয়েলাইজ নকৰে কম্পিটিশ্যনটো অকল ডাঙৰ কেইজনক দেখি ভয় খায় আৰু মই নিজে কওঁ যে মই এভাৰেজ ষ্টুডেণ্ট মানে পঢ়িলে মই সদায় নিজকে এটা বস্তু আৰু এটা এই যে পঢ়িলে মই জানো যে পাৰিম কিন্তু কেতিয়াও নপঢ়ো চ' সেইকাৰণে মোৰ সদায় ৰিজাল্টবিলাক এভাৰেজ আছিল মানে মোৰ দেন এভাৰেজ বাট মই জানো যে এইটো মোৰ পটেনচিয়েল নহয় মই তাতকৈ বেছি পাব লাগে কিন্তু এইবাৰ মই ভাবিললোঁ এইবাৰ নিজৰ ফুল এফৰ্ট দি চাওঁ চ' ফুল এফৰ্ট দিয়া প্ৰথম মই ভয়টো গুচালোঁ যে এইটো এক্সাম মই ক্ৰেক কৰিম কনফিডেঞ্চটো আনি লৈছোঁ তাৰপিছত মই কনফিডেঞ্চটো প্ৰথম টিপছৰ কাৰণে আৰু ছেকেণ্ড তাৰপিছত ভালকৈ ষ্ট্ৰেটেজি ৰেডি কৰা কাৰণ ইমান হয় চিলেবাছ ডাঙৰ হয় কিন্তু সেই বস্তুটো যদি আমি গম নোপোৱাকৈ যি টি পঢ়া ষ্টাৰ্ট দিওঁ কিতাপ ল'লোঁ পাঁচখন কিতাপ এটা এটা ছাবজেক্টত তেনেকুৱা নহয় আগে মোৰ একচুৱেলি লাইফৰ এটা বছৰ ৱেষ্ট হ'ল এইটো ক্ষেত্ৰত কাৰণ মই বহুত আননেচেচাৰী নোট মেকিং কৰি 2000-3000 পেজৰ নোট বনাই থৈ দিছোঁ যিবিলাক মই পিছত পঢ়াই নাই মানে এনেকুৱা মানে পুৰা স্কুলত যে আমি বনাইছোঁ নোট সেইবিলাক এটা কাম নাই ইয়াতে নিজে বুজি পোৱাকৈ এটা চেপ্টাৰ যাতে এখন পেজত শেষ হয় তেনেকুৱাকৈ নোট বনোৱা বা কিতাপতে মই হাইলাইট কৰি কৈ নোট বনাওঁ চ' ছেকেণ্ড কথাটো হ'ল ষ্ট্ৰেটেজি লং টাৰ্ম ষ্ট্ৰেটেজি শ্বৰ্ট টাৰ্ম ষ্ট্ৰেটেজি ধৰ আজি দিনটোত কি পঢ়িম সেইখিনি মই পঢ়িম এনি হওঁ যাতে চন্দ্ৰ সূৰ্য যি নহওক তাৰপিছত এসপ্তাহৰ ষ্ট্ৰেটেজি এই সপ্তাহটোত মই এইখিনি শেষ কৰিম একমাহৰ ষ্ট্ৰেটেজি আৰু ছাৰ এনেকৈ মানে এক বছৰত সেই টাইপৰ ষ্ট্ৰেটেজি এটা ল'লে বস্তুখিনি ইজি হৈ যায় আৰু তাৰপিছত আহিল কিতাপ চইচ চবে বহুত কিতাপ ক'ব ভাই তই এইখন পঢ়া নাই সেইখন পঢ়া নাই বহুতে PDF দিয়ে কিতাপ এইবিলাক কিন্তু বস্তুটো কেনেকুৱা যে কিছুমান এইবিলাক ক্ষেত্ৰত যিহেতু চৰকাৰী চাকৰি মেক্সিমাম বস্তু আমি চৰকাৰৰ দ্বাৰা এপ্ৰুভড কিতাপ পঢ়া বেছি ভাল যাতে পিছত যদি কিবা আমি এনচাৰ কি ভুল হয় আমি যাতে ক্লেইম কৰিব পাৰোঁ আৰু এই ক্ষেত্ৰত NCERTতকৈ ভাল কিতাপ নাই চৰকাৰৰ কিতাপ চৰকাৰী কিতাপ এইখিনি চ' NCERT বহুত ভালকৈ ফাউণ্ডেশ্যন ক্লিয়াৰ কৰে আৰু বহুতে বিশ্বাস নকৰিব আনকি UPSCৰ মেইনছতো ডাইৰেক্ট তাৰ পৰা কুৱেশ্যন উঠাই দিয়ে এইবাৰ জিঅ'গ্ৰাফি GS1 2021ত ডাইৰেক্ট তেনেকুৱা বক্সৰ পৰা কুৱেশ্যন উঠি আহিছে NCERTৰ পৰা ইকনমিক্সৰ আহে চ' NCERT পঢ়ি প্ৰথমে নিজৰ ফাউণ্ডেশ্যনটো বনাই ল'লোঁ চবৰে কনফিডেঞ্চ আহে তাৰপিছত প্ৰত্যেক ছাবজেক্টত এখন এক্সট্ৰা কিতাপ যেনে মই যদি আৰম্ভ কৰোঁ এতিয়া পলিটিৰ এখনেই কিতাপ এম লক্ষ্মীকান্ত ইণ্ডিয়ান পলিটি সেইখন চবেই জানে টপাৰেও কয় সেইখন কিতাপ ভালকৈ পঢ়ি ল'ব লাগে কাৰণ পলিটি একমাত্ৰ ছাবজেক্ট যিখন অকল এটা কিতাপেদি হয় তাতে NCERTৰো দৰকাৰ নাই অকল লক্ষ্মীকান্ত ইমূৰৰ পৰা সিমূৰ তাকো ছিলেক্টিভলি চেপ্টাৰ চব দৰকাৰো নাই 10-20 বাৰ মই 40 মোৰ হিচাপ নাই কিমান মই পঢ়িলোঁ কিতাপখন সেই কিতাপখন যদি পঢ়ি ৰাখোঁ পলিটি হ'ল পলিটিৰ পিছত ইম্পৰ্টেণ্ট ছাবজেক্ট এটা আহে জিঅ'গ্ৰাফী জিঅ'গ্ৰাফী NCERT ক্লাছ 11 ফিজিকেল জিঅ'গ্ৰাফী ইণ্ডিয়ান জিঅ'গ্ৰাফী ৱৰ্ল্ড জিঅ'গ্ৰাফী NCERT হ'ল আৰু প্লাছ এসপ্তাহৰ এখন ইম্পৰ্টেণ্ট কিতাপ গোচেলিয়ম তাৰে অকল ক্লাইমেট পাৰ্টটো যিটো মানে বতৰখিনি তাৰে চিলেক্ট যেনে ক'ত ক'ত কি বতৰ অকল সেইখিনি যদি ভালকৈ চাওঁ ফিজিকেল জিঅ'গ্ৰাফী সেইখন ভাল কিতাপ মানে এনাফ কিতাপ আৰু ভাল বুলিয়ে নহয় আৰু তাতকৈ পিছত থাকিল ইকনমিক্স ইকনমিক্স মই বিৰাট বেয়া পোৱা ছাবজেক্ট আছিল মই অকল ক্লাছ NCERTৰ মেক্ৰ'খন পঢ়িছিলোঁ মাইক্ৰ' আমাৰ নাই সেইটো মই ক্লিয়াৰ কৰিছোঁ চবকে অনলি মেক্ৰ' পাৰ্টটো লাগে NCERT ক্লাছ 12ৰ কিতাপখন আৰু তাৰ লগত মই বিবেক সিং ইণ্ডিয়ান ইকনমি পঢ়িছিলোঁ বহুতে ৰমেশ সিং ছাজেষ্ট কৰে বাট সেইখন কিতাপ তোমালোকৰ মানে কেনেকুৱা অলপ বেছি টেকনিকেল হয় ইমান আমাক নালাগে UPSCৰ কুৱেশ্যন বহুত কনচেপচুৱেল আহে যিটো NCERTৰ পৰা ভালকৈ যদি ক্লিয়াৰ হয় তাৰপিছত বিবেক সিং বা এখন কিতাপ সঞ্জীৱ বৰ্মা আছে সেই দুখন পঢ়িলে হৈ যায় এইকেইটা হ'ল প্ৰিলিমছৰ মেইন ছাবজেক্টকেইটা আৰু তাৰপিছত থাকিল হিষ্ট্ৰী হিষ্ট্ৰীটো যিহেতু মই অপশ্যনেল আছিল চ' মই অপশ্যনেলৰ কাৰণে এক্সট্ৰাকৈ প্ৰিপেৰেশ্যন দিছোঁ আৰু তাৰ কাৰণে মই এতিয়া এনচিয়েণ্ট পাৰ্ট থাকে এনচিয়েণ্ট মিডিয়েভেল মডাৰ্ণ আৰু ৱৰ্ল্ড এনচিয়েণ্টৰ কাৰণে উপিন্দৰ সিং এখন কিতাপ আছে
মিডিয়েভেলৰ কাৰণে মই চালো অল্ড এন চি আৰ টি এখন আছিলে ৰমেশ চন্দ্ৰনে ছতীশ মই তেওঁৰ নামটো সদায় কনফিউজ লাগে সেইখন কিতাপ চবে জানে এইখন চবে দোকানত গ'লেও দি দিব আৰু তাৰপিছত আছিল এক্সট্ৰা ইগনোৰ নোট ইগনোৰ নোট অঁ মই পি ডি এফ ডাউনলোড কৰি প্ৰিণ্ট আউট কৰি তাতে বিৰাট ডিটেইলছ আছে কাৰণ ইগনো গভৰ্ণমেণ্টৰ নোট চ' মোৰ হিষ্ট্ৰী অপশ্যনেল মই বহুত ভাল হ'ল আৰু মডাৰ্ণ হিষ্ট্ৰীৰ কাৰণে মই চালোঁ স্পেকট্ৰাম যিখন চবে ছাজেষ্ট কৰে এই ইন মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী বাই ৰাজীৱ আহিৰ আৰু প্লাছ এখন কিতাপ আছে বিপণ চন্দ্ৰা বিপণ চন্দ্ৰা ষ্ট্ৰাগল ফৰ ইণ্ডিপেণ্ডেন্স মানে মেইনছৰ কাৰণে কুৱেশ্যনবিলাক অলপ এনালিটিকেল আহে অলপ মানে মাথা লগোৱা অকল ৰাইট মাৰা নহয় ফেক্ট নহয় অলপ নিজৰ মাথা লগাবৰ কাৰণে মানে বিপণ চন্দ্ৰ কিতাপখন ভাল কিতাপ আৰু বাকী তেনেকৈ এইখিনি হ'ল প্ৰিলিমছ আৰু অপশ্যনেল ষ্ট্ৰেটেজিটো আৰু মেইনছৰ কাৰণে মই এটা কোচিং ইনষ্টিটিউট মই কোচিং লোৱা নাই দেই তাৰপিছত মই খালি এটা কোচিং কৰিছিলোঁ আই কিউ চিভিলছ বুলি অসম চৰকাৰৰ টপ ছিক্সটি যিকেইটা ষ্টুডেণ্ট এটা কোচিং দিয়ে তাতে আই কিউ চিভিলছে লৈছিলে তাক হয়তো দুবছৰ প্ৰিপেয়াৰ কৰাৰ পিছত ঠিক আছে চ' কোচিং নোলোৱাকৈ মই মেইনছখিনিত কৰিলোঁ কি এটা অপ্টিমাইজ আই এছ বুলি আছে সন্তোষ পাণ্ডে ছাৰ বুলি তেওঁৰ কোৰ্চটো লৈছিলোঁ মই তাতে গোটেই মেটেৰিয়েলখিনি মই পাইছিলোঁ মেইনছ মাষ্টাৰ নোট আৰু মেইনছ মাষ্টাৰ নোট লোৱাৰ লগতে প্লাছ তেওঁ এটা ইনিচিয়েটিভ কৰিছিল যে ডেইলি পাঁচটাকৈ এনচাৰ লিখা চ' ডেইলিকৈ পাঁচটা এনচাৰ লিখোঁ ৰাতি এক ঘণ্টা তেওঁৰ লগত ডিছকাশ্যন কৰোঁ তেনেকৈ আমাৰ মেইনছৰ কাৰণে বহুত ভাল হৈছিল অপ্টিমাইজ আই এছ আৰু মেইনছ মাষ্টাৰ নোট এইকেইটা মানে আমাৰ ব্ৰহ্মাস্ত্ৰ মইতো চবেইতো এতিয়া কৈ দিলোঁ আজি কাৰণেতো মই চবকে নকওঁ এইজন মানুহ বহুত আণ্ডাৰ ৰেটেড মানুহ তেওঁক আপোনালোকে চাব পাৰে বহুত কম দামত ফিজ পাব আৰু মই অনেষ্টলি মানে তেওঁক প্ৰমোট কৰিব পাৰোঁ আৰু মোৰ এটা লাভ হ'ল যে ইউ পি এছ চি জানুৱাৰীৰ লাষ্টৰ ফালে মোৰ মেইনছ চলি আছিল আৰু তাৰ একমাহ পিছতে মোৰ এ পি এছ চি মেইনছ চ' মোৰ অলৰেডি ইউ পি এছ চিৰ কাৰণে প্ৰিপেয়াৰ হয় ইউ পি এছ চি মোৰ কাৰণে এটা মক টেষ্ট টাইপ হ'ল তাৰপিছত এ পি এছ চি মেইনছটো ইজি হ'ল বস্তুটো মই কম্পেৰিজনত ইজি পালোঁ তেনেকৈ ওলাল আৰু ইণ্টাৰভিউৰ কাৰণে মই মক ইণ্টাৰভিউ দিছিলোঁ এটা চিভিল ছাৰ্ভিচেছ এচিভাৰ্ছ পইণ্টত সেয়াই আৰু প্ৰিপেৰেশ্যন বাকী ঘৰত যি পাৰোঁ পঢ়োঁ এক্সট্ৰা মানে টপিকৰ ওপৰত ইণ্টাৰেষ্ট থাকে মই হিষ্ট্ৰী ভাল পাওঁ চ' হিষ্ট্ৰীৰ ওপৰত মই বাহিৰা কিতাপ ঠিকছে পঢ়োঁ ভিডিঅ' চাওঁ ৱৰ্ল্ড হিষ্ট্ৰী টোল্ড হিষ্ট্ৰীৰ কাৰণে অঁ এন চি আই এটা পাহৰি গ'লোঁ হিষ্ট্ৰী অপশ্যনেলৰ ৱৰ্ল্ড হিষ্ট্ৰী পাৰ্টটোৰ কাৰণে ছেল্ফ ষ্টাডি হিষ্ট্ৰী ডট কম বুলি ৱেবছাইট আছে তাৰে পৰা মই ৱৰ্ল্ড হিষ্ট্ৰী কোৰ্চ এটা লৈছিলোঁ মেটেৰিয়েল অকল সেইখিনিয়ে প্ৰিপেৰেশ্যন তো আপোনালোকে গম পালে কেনেকৈ প্ৰিপেয়াৰ কৰিছিলে সি পঢ়াৰ কাৰণে এ পি এছ চিৰ কাৰণে তো গোটেইখিনি আপোনাক জনালে আৰু এতিয়া তোৰ অনুভৱ কহ এতিয়ালৈকে বস্তুটো হজমে হোৱা নাই যে মই পালোঁ বিশ্বাস হোৱা নাই সঁচা কথা কালি ৰাতিলৈকে মানে এতিয়া গম পাম যেতিয়া এপইণ্টমেণ্ট লেটাৰ পাম হাতত দিব তেতিয়াহে গম পাম যে আৰু যেতিয়া ফেচবুকত পষ্ট দিব পাৰিম যে ৱৰ্কছ এট গভৰ্ণমেণ্ট অফ আছাম সেই বস্তুটো আহিলেহে মই গম পাম বুজি পাইছা কিন্তু মানে এতিয়া মোৰ অলপ এটা এই আছে যে মই আৰু দিম মানে এ চি এছ নহ'লে মই ইউ পি এছ চিটো আৰু দিমেই অসমৰ ভিতৰত 3 নম্বৰ লিষ্টত তো কি কমা কিতাপ যেতিয়া সাহিত্যিক হয় এটা বেলেগ চেপ্টাৰ বেলেগকে কথা পাতিম আমি অহ জেঠা দেই কেনে খবৰ খবৰটো ভালেই যিহেতু এইফালে ভিডিঅ' ছাৰ মাজত বহিল কওক কি কেনে অনুভৱ কেনে নৰ্মেলি একদম বিন্দাছ কওক কোনো সেনেকুৱা ইণ্টাৰভিউ নহয় ইণ্টাৰভিউ নহয় ৰিজাল্টেতো আনন্দ দিয়েই কিন্তু এইটো আৰু ৰিজাল্টে মই ভাবোঁ আমাৰ ঘৰখনকে নহয় ঠাইখনকে এটা মান দিয়া বুলি অনুভৱ কৰিছোঁ চলি ক্লাছ এইটৰ পৰা এৰি দিয়া চলিটো নিজে ৰান্ধিব নজনা চলি দুটাই মেগী ৰান্ধি ৰান্ধি খাই খাই আজি এই অৱস্থা পাইছেহি আৰু সঁচা কথা ক'বলৈ গ'লে এই কৃতিত্বত
আমার মাক বাপেকর মানসিক সমর্থনের বাহিরে আমি একো করব পড়া নাই সচা কথা যি কইছে নিজে করেছে নিজ কষ্ট সাধনা আর তার কষ্ট তার সাধনা দেখি মহে উল্টা শিকিছ যে এনে করলে আমি আরো বহুত কিবা করব পারি যি করেছা আর ভাল করে দেখাই দিয়া আর যিখিনি করবা ভবিষ্যতলে সেইখিনি যাতে আমি কব পারো যে আদর্শ স্বরূপে সি কিবা করব আমি তেনেকেহে ভাবু থব হয়নে কি হল আজিকালি ধর মানে কই ইংরাজি মিডিয়াম অমুক মিডিয়াম অমুক মিডিয়াম এইকেইটাইতো ইটো বা হোমটো আমার সব ল ছোৱালীকেইটাই একদম আর্লি ষ্টেজৰ পৰাই অসমীয়া মিডিয়াম স্কুলত প্ৰাইমাৰী স্কুলত পঢ়িছে ইয়াৰে স্কুলত পঢ়িছে জাতীয় বিদ্যালয়ত পঢ়িছে কিন্তু মানে ৰিজাল্ট ঠিকে আছে ভাষাটো কোনো অন্তৰে কাৰোই নহয় আৰু আপুনি ইংৰাজীত ইংৰাজী মিডিয়ামৰ ল'ৰাত কৰি মই কম বুলি কেতিয়াও নাভাবোঁ ইয়াৰ লগত কথা পাতিলেও গম পাম জানো গতিকে আজিকালি সেইটো নহয় আৰু নিজৰ মনত যদি উইল পাৱাৰ এটা থাকে নহয় এই মাতৃভাষাৰ ক্ষেত্ৰত যিটো ক'লে জেঠাই এই ক্ষেত্ৰত মই এটা কথা ক'ম এই ক্ষেত্ৰত কিন্তু নিজৰ ঘৰখন আৰ্হি হ'ব লাগিব সেইটোৱে নিজৰ ঘৰখন হ'ব লাগিব ঘৰখনৰ পৰা আৰম্ভ হ'ব লাগিব এই হেৰি এটা কামচোন লাইটটো জ্বলাইচোন হৈ গ'ল আহি কিনে এটা থাকব এইটো বঢ়িয়া হৈছে এতিয়া এতিয়াই ভাল হৈছে ফেৰিটো ইমানে মাথাত আহাই নাছিল ব ই পোহৰ ই জোনাক অন্তৰংগ তালুকদাৰ অনুভূতি তালুকদাৰ টিকলো লুকা গোটেই গোটেইকেইটা শ্লেচ মাৰি মাৰি মেগী খাই খাই ভাত বনাব নোৱাৰে দালি বনাব নাজানে ফোনত শিকাই শিকাই দিওঁ সেই দুটা ল'ৰাই যে এই দুটা ল'ৰাই হৈ ঘূৰি আহিছে তাতে বহুত বেয়া কাম কৰিব পাৰিলে কোনো অভাৱ নাই তাতে বহুত মিছ ইউজ কৰিছে কিন্তু বেয়াত কৰা এই সাজ পোছাক খোৱা বোৱাত খৰচ কৰে কিন্তু নিজে নিজে বুজি পাইছে জীৱনটো কি আৰু দেখো বুলি যদি ভাবে নিজৰ ল'ৰা ছোৱালীয়ে হাজাৰ বেয়া আহিলেও তাৰ মাজেদি তাহাঁতি ওলাই আহিব কথা হৈছে কিন্তু নিজে নিজৰ লক্ষ্যটো স্থিৰ কৰি ৰাখিব আৰু নিজে ঠিক থাকিব লাগিব সব ক্ষেত্ৰত কচোন কচোন কি কি কথাটো ক'ব লাগিব তাক যদি সুধ যে ইয়াৰ কাৰণে ই কি এতিয়াও গাটো ধুই আহি চিধাইছিল লুকা মোৰ কাপোৰ কত আৰু মই ভাবো তাহাঁতৰ এইটো যাতে ৰুমে গলে এটা সুধে অন্তৰংগ যে কাপোৰ যোৰা দি কি হাফপেণ্ট পিন্ধিম মই আৰু কোনটো চোলা পিন্ধিম লোকে একদম মানে গুৱাহাটী থাকোঁতে অন্তৰংগ যেতিয়া গুৱাহাটী থাকোঁতে গাৰ্জেন আছিলে ই একদম পুৰা খোৱাৰ পৰা কাপোৰ পিন্ধালৈকে ৰুম চুম ঠিক ঠাক কৰালৈকে আমি যেতিয়া ৰুমত যাওঁ তেতিয়া মানে তাতে যে দুজন বেচেলাৰ লোৱা থাকে ক'ব নোৱাৰে এটা এটা ছোৱালী থকাৰ নিচিনা লাগে ৰুমটোত ইমান পৰিমাণ দিয়ে কাপোৰৰ পৰাই মই সেয়া দিছে দিছে অলপ কালি ফুল হ'ল বাকী সেইটোৱে পৰিস্থিতি যেতিয়া অকলে থকা হয় বাহিৰত থকা হয় সেইখিনি শিকা শিকা হয় তো আপোনালোকে দেখা পালে অন্তৰংগত গোটেই ফেমিলিটোৰ লগত লগ কৰাই দিলোঁ আজি তাক কেনেকৈ পঢ়িছিলে কি কৰিছিলে তো গোটেইখিনি কথা আপোনালোকে গম পালে এটা ল'ৰা সৰুৰ পৰা গঢ় দিয়াৰ কাৰণে কেনেকৈ কৰিব লাগে জেঠি জনাইছে গোটেইখিনি কথা জেঠাও বহুত ভাল ভাল কথা কৈ দিছে
তো আশা করো ভিডিওটো চাই নিশ্চয় ভাল পালে, যদি ভাল পালে ভিডিওটো প্লিজ শেয়ার করবে, কারণ এই বহু ইনফরমেটিভ ভিডিও হয়, যদি কোনোবাই প্রিপেয়ার করে আছে এপিএসসির কারণে বা ইউপিএসসির কারণেও, তো বহু ইনফরমেটিভ ভিডিও হয়, সো প্লিজ আপনারা ভিডিওটো শেয়ার করব। এই পরীক্ষাক লৈ কিবা হেল্প কিবা যদি ডাউট আছে, কেনেকে কনফিডেন্স আনিব পারি, পড়ায় কেনেকে পড়ার ক্ষেত্রতো হেল্প করিমে, যদি সেই বিশেষ পরীক্ষার বিষয়ে যদি কথা পাতিব লাগা আছে, ইয়ার ডেসক্রিপশনত মোর নামটো আছে, ফেসবুকত চালে হল, মোক ফেসবুকত মেসেজ দিলে হল, মই একদম ডাউট ক্লিয়ার কৰি দিম, মই সেইটো মই বহুত মানে বিচাৰো, বহুত মানুহে যাতে এক্সামটো পাৰ হয়। গম পালে নহয়, তো ডেসক্রিপশনত মই তার ফেসবুকৰ লিংকটো দি দিও, আপোনালোকে তাক ডাইৰেক্ট মেসেজ কৰিব পাৰিব। তো অন্তৰংগ তালুকদাৰ, অন্তৰংগ তালুকদাৰ পৰিয়াল, যথা যথি লোকা, তো গোটেইখিনিয়ে তো সাজিলৈকে ৰাখিছো। যদি ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক কৰিব, সাবস্ক্রাইব কৰিব, শেয়ার কৰিব, আৰু তেতিয়ালৈকে বাই বাই, টেক কেয়াৰ, দেখি দিছি।